আলফাৰ প্ৰসংগত আহিব খুজিছোঁ। ONGC হওক অইলে হওক আমাৰ ৰাইজৰ বিভিন্ন দাবী থাকিব আৰু অইল আৰু ONGCৰ এটা পক্ষ থাকিব যে তেওঁলোকে আমাৰ অৰ্থনীতিৰ কাৰণে কিমানখিনি কাম কৰি আছে। মানুহে কোৱাৰ দৰে যে 2000 টকাই তেওঁলোকে 2000 কোটিয়ে বছৰত দিয়ে, আচলতে ইমান সিম্পল নহয়। অইল আৰু ONGCয়ে যি আমাক তেল বা আমাক যি উৎপাদন কৰে তাৰপৰা অসমৰ ৰাইজে তিনিটা পদক্ষেপত আমি সেই টকা পইচাবোৰ উভতাই পাওঁ। প্ৰথম তেওঁলোকে ৰয়েলটি দিয়ে, তেওঁলোকে যিমান তেল উৎপাদন কৰে তাৰ ওপৰত আমি GST লওঁ, আৰু তাৰ ওপৰতো ভাৰত চৰকাৰে যিখিনি উপাৰ্জন কৰে 42% আকৌ আমাক ষ্টেট শ্বেয়াৰ অফ চেণ্ট্ৰেল টেক্সেছ বুলি আমাক উভতাই দিয়ে। সাধাৰণ মানুহৰ ধাৰণাৰ বিপৰীতে আমি ক'ব গ'লে যে যদি আমি খুব হিচাপ কৰি চাওঁ তেতিয়াহ'লে আমি দেখা পাওঁ যে অইল ছেক্টৰৰ পৰা আমাৰ ৰাজ্যখনে বছৰত নট লেছ দেন আমি 14,000 কোটি টকাতকৈ আমি বেছি পাওঁ ফ্ৰম 3 sources, এটা VAT, এটা চেণ্ট্ৰেল শ্বেয়াৰ অফ টেক্সেছ, আনটো হ'ল ৰয়েলটি। এক প্ৰকাৰ ক'ব গ'লে অসমৰ অৰ্থনীতি বা অসমৰ বিকাশত যদি অইল ছেক্টৰটো স্থবিৰ হৈ যায় তেতিয়াহ'লে আমাৰ ৰাজ্যখনৰ গোটেই বিষয়বিলাকতে এটা জটি আহি পৰিব। আৰু আপোনালোকে যদি আমি ভাল কৰি চাব যাওঁ তেতিয়াহ'লে 17-18ত আমি টোটেল অইল ছেক্টৰৰ পৰা ৰয়েলটি পাইছোঁ 1800 টকা, কিন্তু ভেট আৰু পাৰ্ট অফ চেণ্ট্ৰেল টেক্সেছ যদি আমি যোগাৰ কৰোঁ 14,726 কোটি টকা আমি পাইছোঁ। আৰু অইল ছেক্টৰৰ পৰা 19-20 চনত আমি পাইছোঁ 16,007 কোটি টকা। আনকি 2016-17ত আমাক সেই সময়ত পেট্ৰলিয়ামৰ ৰয়েলটিৰ বাবদ 7,700 কোটি টকা প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই আমাক উভতাই দিছে। অইল ছেক্টৰত নুমলীগড় ৰিফাইনেৰীক 9 মিলিয়ন মেট্ৰিক টনলৈকে এক্সপাণ্ড কৰাৰ এক বৃহৎ প্ৰকল্প চলি আছে। এই মুহূৰ্তত যদি অইল ছেক্টৰৰ ওপৰত উপজ্জপুৰী আক্ৰমণ চলে আমাৰ ৰাজ্যখনৰ অৰ্থনীতিৰ মেৰুদণ্ডডালো ভাঙি যাব। বিকজ ইট ইজ নট এবাউট 1800 কোটি, এইটো 1800 কোটি টকাৰ কথা নহয়, এইটো 18,000 কোটি টকাৰ কথা। ইট ইজ এবাউট এক্সপানশ্যন অফ নুমলীগড় ৰিফাইনেৰী যিটো 9 MMTলৈকে গৈ আছে। গেছ উৎপাদন নহ'লে লাকুৱা তাপবিদ্যুৎ প্ৰকল্প আমি চলাব নোৱাৰোঁ, গেছ উৎপাদন নহ'লে অসমৰ টি গাৰ্ডেনৰ আমি ফেক্টৰীবিলাক চলাব নোৱাৰোঁ, গেছ উৎপাদন নহ'লে অসমত আমি গেছ ক্ৰেকাৰ চলাব নোৱাৰোঁ। চ' কেতিয়াবা আমি গোটেই বিষয়টো খুব সীমিত কৰি কোৱা কথা কোৱাৰ কাৰণে অইল আৰু পেট্ৰলিয়াম ছেক্টৰৰ কণ্ট্ৰিবিউশ্যনটোৰ কথা আমি কেতিয়াবা পাহৰি যাওঁ। ঋতুল শইকীয়া এগৰাকী সাধাৰণ কৰ্মচাৰী আছিল, তেওঁ বা তেওঁৰ অপহৰণে আমাক বা তেওঁক লৈ যিটো আমি ভাবোঁ যে অইল আৰু ONGCয়ে কিবা কাম কৰি দিব, আজিতকৈ কিবা নতুন কৰিব বা আমাৰ দাবী আছে সেইবিলাক চাব লাগে। মই ভাবোঁ যে এই গোটেই বিষয়টো ঋতুল শইকীয়াৰ জৰিয়তে নহয়, এই কাম যদি হ'ব লাগে ৰাজ্য চৰকাৰৰ জৰিয়তে হ'ব। অৰ্থাৎ যদি অইল আৰু ONGCৰ পৰা আমি আৰু কিবা আমাৰ অপেক্ষা আছে সেই কাম ৰাজ্য চৰকাৰে কৰিব লাগিব। আজি ৰাজ্য চৰকাৰে গৈ প্ৰধানমন্ত্ৰীক ক'ব লাগিব ঋতুল শইকীয়াই এই কামখিনি কৰিব নোৱাৰে বা তেওঁৰ অপহৰণেও এই সমস্যাটো সমাধান কৰিব নোৱাৰে। আজি যদি আমি ভাবোঁ যে অইল আৰু ONGCয়ে আৰু বেছি অসমৰ কাৰণে কাম কৰিব লাগে, সেই কামখিনি কাৰ জৰিয়তে হ'ব? ৰাজ্য চৰকাৰৰ জৰিয়তে হ'ব। গতিকে মই আলফাই হওক আন দল সংগঠনসমূহক ক'ব খোজোঁ যে আমি ৰাজ্য চৰকাৰে প্ৰচেষ্টা কৰিম যে অইল আৰু ONGCয়ে আৰু অসমৰ অৰ্থনীতিত সেৱা আগবঢ়াওক। লেট দেম কণ্ট্ৰিবিউট ম'ৰ।
আৰু সেই দায়িত্বটো মূৰ মূৰৰ ওপৰত থাকিব, আমাৰ ৰাজ্যৰ চৰকাৰৰ মূৰৰ ওপৰত থাকিব, আৰু এই কামখিনি কৰাটো আমাৰ দায়িত্ব, আৰু এই কামখিনি কৰিবৰ কাৰণে আমাক বাধ্য কৰাবৰ প্ৰয়োজন নাই, কাৰণ আমি সেইটোক আমাৰ দায়িত্ব বুলি অনুভৱ কৰোঁ। দিছ ইজ এ পাৰ্ট অফ আৱাৰ ৰেছপনচিবিলিটি যে লেট অইল ছেক্টৰ কণ্ট্ৰিবিউট মোৰ এণ্ড মোৰ ফৰ দ্য ডেভেলপমেণ্ট অফ আসাম। তাতে ঋতুল শইকীয়াৰ দৰে এজন যুৱকক পিতৃ মাতৃৰ বুকুচাৰ পৰা কাঢ়ি লৈ যোৱা, এজন সন্তানৰ পিতৃক পিতৃত্বৰ চেনেহৰ পৰা বঞ্চিত কৰা, মই নাভাবোঁ যে দিজ আৰ জাষ্টিফাইড। যোৱা কেইটামান দিনত আলফাৰ ফালৰ পৰা তিনি মাহৰ অস্ত্ৰবিৰতিৰ কথা কোৱা হৈছে, যুদ্ধবিৰতিৰ কথা কোৱা হৈছে। পৰেশ বৰুৱা ডাঙৰীয়াই টিভিৰ মাধ্যমত কেইবাটাও তেখেতে পজিটিভ কথা কৈছে, দুই এটা বিষয়ত তেখেতে মোৰ পৰাও মোৰ জৰিয়তে কি হ'ব পাৰে তাৰ বিষয়ে উল্লেখ কৰিছে। মই ভাবোঁ যে এটা সদিচ্ছাৰ বাতাৱৰণ যদি আমি সৃষ্টি কৰোঁ, নিশ্চয় আমি বহু দূৰ আগুৱাই যাব পাৰিম। মই পৰেশ বৰুৱা ডাঙৰীয়াক অনুৰোধ কৰিম যে ঋতুল শইকীয়াৰ মুক্তিৰ জৰিয়তে এটা সদিচ্ছাৰ বাতাৱৰণ এটা সৃষ্টি হওক। অইল আৰু অ' এন জি চিয়ে অসমৰ কাৰণে কৰিব লাগিবই আৰু তেওঁলোকে কৰি থাকিব, ইয়াৰ দায়িত্ব মোৰ ওপৰত আছে, এই দায়িত্বখিনি মই লৈছোঁ যে অইল আৰু অ' এন জি চিয়ে অসম, আমাৰ অসমবাসীৰ স্বাৰ্থ সুৰক্ষিত কৰিব, তেওঁলোকে আৰু বেছি ইনভেষ্টমেণ্ট কৰিব, তেওঁলোকে আৰ্থ সামাজিক দিশত কাম কৰিব, অল এই গোটেই দায়িত্ব মই মূৰ মূৰৰ ওপৰত লৈছোঁ। তাৰ কাৰণে ঋতুল শইকীয়াক ধৰি ৰখাৰ কোনো প্ৰয়োজন নাই, এই গোটেই কামখিনি মই কৰিম আৰু আমি কৰিম, মই নহয় আমি সকলোৱে মিলি কৰিম। দেট ইজ পাৰ্ট অফ আৱাৰ ৰেছপনচিবিলিটি, আমাৰ দায়বদ্ধতা, আৰু আমি সুযোগ নিদিম যে আমাক এইটো সোঁৱৰাই দিব লাগে বুলি, কাৰণ আমি নিজেই ইমান কাম কৰিম অনাগত পাঁচ বছৰত যে আমাক সোঁৱৰাই দিয়াৰ প্ৰয়োজনেই নোহোৱা হ'ব। মই অসমবাসী ৰাইজৰ হৈ পৰেশ বৰুৱা ডাঙৰীয়াক অত্যন্ত বিনম্ৰতাৰে, ইয়াত কোনো যে মই চৰকাৰ, মোৰ লগত পুলিচ মিলিটেৰী আছে গতিকে মই দম্ভ মাৰি কৈছোঁ, একো নহয়। এজন অসমীয়া হিচাপে ঋতুলৰ সন্তানৰ পিতৃ মাতৃৰ চকুত দেখা চকুপানীবিলাকক মনত ধৰি ৰাখিব নোৱাৰি, মই এজন অসমীয়া যুৱক হিচাপে পৰেশ বৰুৱা ডাঙৰীয়াক অনুৰোধ কৰিম যে আপুনি ঋতুলক এৰি দিয়ক। অইল আৰু অ' এন জি চিক লৈ যি কথা বতৰা আছে, যিমান দূৰ উইদিন দ্য কনষ্টিটিউশ্যন, উইদিন দ্য ল, যিমান দূৰ অইল আৰু অ' এন জি চিয়ে অসমৰ কাৰণে কাম কৰিব লাগে সেইখিনিৰ দায়িত্ব মোৰ ওপৰত থাকিব। মই চেষ্টা কৰিম যে মেক্স আজি দহ কৰি আছে যদি কালি বাৰ কৰিব লাগে তেওঁলোকে কৰিব। দুইটা কোম্পেনীয়ে মোক কৈছে যে উই আৰ ৰেডি টু ডু এনিথিং ফৰ দ্য পিপুল অফ আসাম, কিন্তু কোম্পেনীটো আৰু বন্ধ কৰি দিলে, মুৰ্গীটো মাৰি দিলেতো কণী নোলাব। চ' মুৰ্গীটো জীয়াই ৰাখি আমি যিমান কণী উলিয়াব পাৰোঁ কোনো অসুবিধা নাই। গতিকে মই পৰেশ বৰুৱা ডাঙৰীয়াক বিনম্ৰতাৰে সৈতে মই আহ্বান জনাম যে তেখেতে যি তিনি মাহৰ যুদ্ধবিৰতিৰ কথা কৈছে, সেই তেখেতে আমাক যি এটা শান্তিৰ কিৰণ দেখুৱাইছে তাক আৰু অলপ আগুৱাই লৈ গৈ ঋতুল শইকীয়া ডাঙৰীয়াক মুকলি কৰি দিয়ক। ইয়াত কোনো চৰকাৰী, ৰাষ্ট্ৰৰ দম্ভ নাই, ৰাষ্ট্ৰৰ অহংকাৰ নাই। মই ভাবোঁ যে সংবাদ মাধ্যমৰ জৰিয়তে মোৰ অনুৰোধৰ প্ৰতি তেখেতে ৰেছপন্স কৰিব। অইল আৰু অ' এন জি চিক যিধৰণে অসমৰ উন্নয়নৰ কামত লগাব লাগে, আজি যি কৰি আছে তাতকৈ আৰু কেনেকৈ বেছিকৈ তেওঁলোকে কাম কৰে তাৰ দায়িত্ব মোৰ ওপৰত থাকিব। অইল আৰু অ' এন জি চিৰ লগত কথা বতৰা পাতি কোনো লাভ নাই, কাৰণ সিদ্ধান্ত কেন্দ্ৰ চৰকাৰ, ৰাজ্য চৰকাৰৰ মাজতে হ'ব লাগিব, আৰু মই সেই দায়িত্বখিনি গ্ৰহণ কৰিছোঁ।